মই এনেধৰণে ৰেডি কৰি লৈছোঁ। প্ৰথমতে কাগজ কলম আৰু এইটো হ'ল আপোনাৰ টাইমাৰ XT546 মডেল। তো মটৰ, মাইক্ৰ' কম্পিউটাৰ টেম্পাৰেচাৰ কণ্ট্ৰলাৰ আৰু SMS। কেনেধৰণে এইকেইটা বস্তু সংযোগ কৰিলে এটা ইনকিউবেটৰত পৰিণত হয়, ইনকিউবেটৰৰ ভিতৰত কেনেধৰণে এই বস্তুকেইটা সংযোগ কৰাৰ লগে লগে মুৰ্গী ডিমৰ পৰা পোৱালি ওলাব পাৰে, এই সম্পূৰ্ণ ধৰণে মই কি ধৰণে আপুনি ৱাৰবিলাক সংযোগ কৰিব লাগে এইটোৰ ওপৰৰ লগত সেইটো মই আপোনালোকক কলমে কাগজে আপোনালোকক বুজাই ক'ম। মই প্ৰথমতে দেখাইছোঁ ইয়াত ক'ত কিমান পাৱাৰ সংযোগ কৰিব লাগে। প্ৰথমতে আমাক লাগিব মটৰটোক টাইমাৰটোৱে অপাৰেট কৰিব, টাইমাৰটোৱে মটৰটোক চলাব। তেতিয়াহ'লে আমি টাইমাৰটোক প্ৰথমতে ৱাইৰিং কৰিব লাগিব। যদি মটৰৰ কানেকশ্যন কৰিবলগীয়া হয়, প্ৰথমতে আপুনি টাইমাৰটোৰ 1 নম্বৰ আৰু 2 নম্বৰ পিনত পাৱাৰ সংযোগ কৰিব লাগে। 1 নম্বৰ আৰু 2 নম্বৰত আপোনাৰ AC 220 ভল্ট আপোনাৰ কাৰেণ্ট আপুনি ব্যৱহাৰ কৰিব। তাত 220 ভল্ট কাৰেণ্ট ডাইৰেক্ট সোমাব। ইয়াত 220 ভল্ট কাৰেণ্ট সোমাবলৈ হ'লে আপুনি ধৰি লওক এতিয়া দুটা যিটো ছুইচ ব্যৱহাৰ কৰিছে, এইটো ছুইচৰ পৰা আপুনি আনিলে কানেকশ্যনটো আনি ইয়াত দিলে। তাৰ পৰা অন্যডাল ৱায়াৰ ডাইৰেক্ট আহিলে, বা আপুনি যিটো 4-ৱে ছুইচ যদি ব্যৱহাৰ কৰে, 2-ৱে ছুইচ যিটো 2-ৱে ছুইচ ব্যৱহাৰ ইয়াতে দিব পাৰে। ইয়াৰ পৰা আহিলে ছুইচৰ পৰা কাৰেণ্টটো আহিলে আৰু ইয়াত আপোনাৰ এইটো পিনৰ পৰা ইফালে অন্যফালেও আপোনাৰ AC কৰ্ড ব্যৱহাৰ কৰিব, কাৰেণ্টৰ কেবল সংযোগ কৰিব। এইটো কাৰেণ্টৰ কেবল সংযোগ কৰিব। আপোনাৰ ইয়াত আহিলে, ইয়াত কাৰেণ্টটো সোমালে। ৰিলেটো আপোনাৰ যিটো টাইমাৰত পাৱাৰ সংযোগ কৰিলে 220 ভল্ট। তেনেধৰণে আপুনি ইয়াত পজিটিভ লাইন সোমালে, ইয়াত ধৰি লওক আপোনাৰ নিগেটিভ লাইন সোমালে। যদি নিগেটিভ লাইনটো আপুনি 2 নম্বৰত সোমাইছে, তেতিয়া 2 নম্বৰ পিনৰ পৰা আপুনি ৰিলেটো 4 নম্বৰ পিনলৈ এডাল তাঁৰ সংযোগ কৰিব। 4 নম্বৰ পিনৰ পৰা একেধৰণে আপুনি 9 নম্বৰ পিনলৈ এডাল ৱায়াৰ সংযোগ কৰিব। 9 নম্বৰ পিনলৈ এডাল ৱায়াৰ সংযোগ কৰিব। তাৰপিছত এইটো নিগেটিভ লাইন হৈছে, মটৰৰ নিগেটিভ লাইনলৈ আপুনি ৱায়াৰ সংযোগ কৰিলে 10 নম্বৰ পিনৰ পৰা মটৰলৈ এডাল ৱায়াৰ সংযোগ কৰিলে আপুনি। ইয়াত থাকিলে ইয়াত অলৰেডি আপোনাৰ এইটো নিগেটিভ লাইন সোমাইছে। এনেধৰণে আহি এইফালে আহি এনেকৈ কাৰেণ্টটো আপোনাৰ নিগেটিভ লাইনটো আপোনাৰ মটৰত অলৰেডি সোমাই গৈছে। তো থাকিলে আপোনাৰ পজিটিভ লাইন সোমাবলৈ মটৰত। পজিটিভ লাইন ৰিলে আপোনাৰ 1 নম্বৰ পিনত আছে। 1 নম্বৰ পিনৰ পৰা আপুনি পজিটিভ লাইনটো আনিব পাৰে। পজিটিভ লাইন মটৰত দিছে। এনেধৰণে পজিটিভ লাইনটো মটৰত দিলে। মটৰ কানেকশ্যন অলৰেডি হৈছে। ৰিলেটোৰ অলপ কানেকশ্যন বাকী থাকি গৈছে। 11 নম্বৰ আৰু 6 নম্বৰ মাজত যদি এটা এই দুটা ছুইচ যিটো মই কলিং ছুইচ দেখাইছোঁ, এইটো আপোনাক ওচৰতে মই ইয়াত দেখাইছোঁ সুবিধা হ'বৰ কাৰণে। মোৰ এটা ছুইচ কলিং ছুইচ, তাক কলিং ছুইচ 11 নম্বৰ আৰু 6 নম্বৰ মাজত এটা কলিং ছুইচ ব্যৱহাৰ কৰিব। যিকোনো 1 টাচ ছুইচ আপুনি ব্যৱহাৰ কৰিব পাৰে। কলিং ছুইচ যদি ব্যৱহাৰ কৰে, এইটো টাইমাৰটো ষ্টাৰ্ট কৰিবৰ কাৰণে এইটো ষ্টাৰ্ট বুটামৰ কাম কৰিব। আৰু 6 নম্বৰৰ পৰা 7 নম্বৰৰ মাজত এটা আপুনি কলিং ছুইচ ব্যৱহাৰ কৰিলে, এইটো আপোনাৰ
ৰিষ্টাৰ্ট। এটা আপোনাৰ ৰিছেট কাম কৰিব, ৰিছেটৰ বুটামৰ কাম কৰিব। এনেধৰণে ছুইচৰ ৱাইৰিং হৈছে। 11 বা 6 নম্বৰ মাজত আপোনাৰ যিটো হ'ব ষ্টাৰ্ট ছুইচ, 6 আৰু 7ৰ মাজত যিটো ছুইচ আছে, 6 নম্বৰ 7 নম্বৰ পিনৰ পৰা যিটো ছুইচ ব্যৱহাৰ কৰিব সেইটো আপোনাৰ ৰিছেট ছুইচ। আৰু মটৰলৈ 10 নম্বৰৰ পৰা ছুইচৰ যিডাল ৱাৰ মটৰলৈ গৈছে আৰু অন্যডাল পজিটিভ লাইন 1 নম্বৰৰ পৰা এনেধৰণে আহিছে। এইটো অলৰেডি মটৰ কানেকশ্যন হৈছে। ৰিলে কানেকশ্যন অলৰেডি হৈছে। আহিলে এতিয়া টেম্পাৰেচাৰ কণ্ট্ৰলাৰটো যদি AC কাৰেণ্টত চলা হয় তেতিয়াতো আপোনালোকে ডাইৰেক্ট AC কাৰেণ্ট সংযোগ কৰিব। আৰু এই দুটা পিন থাকিলে আপোনাৰ ছুইচ ৰিলে পিন, এইটো ইয়াৰ এডাল আপোনালোকে দিব মই এইটো হিটাৰ SMPSৰ জেগাত এইটো হিটাৰ বনাই লৈছোঁ। এইটো হিটাৰ। এটা লাইন আহিলে হিটাৰৰ টেম্পাৰেচাৰ কণ্ট্ৰলাৰৰ পৰা, অন্য এটা লাইন আপুনি ইয়াৰ পৰা ইয়ালৈ জাম্পাৰ কৰিব পাৰে। আহিলে পজিটিভ লাইন, ইয়াৰ পৰা আপোনাৰ পজিটিভ লাইন আহিছে, এইটো পজিটিভ লাইন সোমাইছে হিটাৰত, আহি পজিটিভ লাইন সোমাই এইটো পজিটিভ লাইন ওলাই ইয়াত পজিটিভ গ'ল। এতিয়া আপোনাৰ ইয়াত অন্য পিনটো এটা আপোনাৰ পজিটিভ লাইন অলৰেডি হিটাৰত কানেকশ্যন হৈছে। ডাইৰেক্ট পাৱাৰৰ পৰা আহিছে পজিটিভ লাইন, টেম্পাৰেচাৰ কণ্ট্ৰলাৰত সোমাইছে। টেম্পাৰেচাৰ কণ্ট্ৰলাৰটো চলিবৰ বাবে যিটো কাৰেণ্টৰ প্ৰয়োজন হয় কাৰেণ্ট ইয়াত সোমাইছে। ইয়াৰ পৰাই অন্য এটা পিনৰ পৰা আপুনি ইয়াৰ পৰা জাম্পাৰ কৰি এডোখৰ ৱাৰ যোগ কৰিলে অন্য এটা পিনলৈ আপুনি দিলে, ছুইচ পিন যিটো ৰিলে পিনলৈ আপুনি ৱাৰ কাৰেণ্টটো যাবৰ কাৰণে ৱাৰ দিলে। তাৰপিছত অন্যটো ৰিলে পিনৰ পৰা ওলাই যোৱা ৱাৰটো আপুনি হিটাৰলৈ লগালে। অন্য এটা পিন বাকী থাকিলে আপোনাৰ হিটাৰৰ, এইটো আপোনাৰ ডাইৰেক্ট থাকিব, ডাইৰেক্ট ছুইচৰ পৰা যিডাল ৱাৰ গৈছে এইডাল ডাইৰেক্ট থাকিব। এতিয়া হিটাৰ হৈছে। এনেধৰণে ৱাৰবিলাক সংযোগ কৰিলে এটা অট'মেটিক ইনকিউবেটৰৰ ৱাৰ কেনেধৰণে সংযোগ কৰিব লাগে আপোনালোকক মই দেখালোঁ। মটৰৰ পৰা টাইমাৰৰ পৰা যিটো টেম্পাৰেচাৰ কণ্ট্ৰলৰ পৰা হিটাৰলৈকে কেনেধৰণে ৱাৰিং কৰিব লাগে আপোনালোকক মই দেখাইছোঁ। যদি ইয়াত কোনোবাই বুজি পোৱা নাই, বুজোৱাত যদি অকণমান অসুবিধা হৈছে, যদি আপোনালোকে ভালধৰণে বুজি পোৱা নাই, মোৰ ডিছক্ৰিপশ্যনত মোৰ যিটো মোবাইল নাম্বাৰ দিয়া আছে তালৈ আপোনাৰ সেইটো নাম্বাৰত কল কৰিব পাৰে। কল কৰি আপোনালোকে মোৰ লগত ছুইচৰ পৰা SMPS এখন ব্যৱহাৰ কৰিব। SMPSত ডাইৰেক্ট পাৱাৰ ছাপ্লাই দিব।
পাৱাৰ ছাপ্লাই দি ইয়াৰ পৰা আপুনি যিহেতু আপুনি DC ফেন ব্যৱহাৰ কৰিব, ফেনৰ বাবে 12 ভোল্ট কাৰেণ্ট দৰকাৰ হয়। এইটো আপুনি ফেন ব্যৱহাৰ কৰিব পাৰিব। এনেধৰণে নিজৰ সুবিধা অনুসৰি ফেনখন কেনেধৰণে ইনষ্টলেশ্যন কৰিব লাগে বা কেনেধৰণে বহাব লাগে আপোনালোকে বহাই ল'ব। সুবিধা অনুসৰি আপোনাৰ কেবিনেট যিমান চাইজৰ ল'ব সেইটো চাইজৰ অনুপাতত আপোনালোকে ফেন ব্যৱহাৰ কৰিব। 1খন হওক বা 2খন হওক 3খন হওক, সেই অনুপাতত এম্পিয়াৰটো মিলাই আপোনালোকে SMPSটো ব্যৱহাৰ কৰিব। আৰু কেবিনেটটো যিমানে ডাঙৰ হয় সিমান বেছি ৱাটৰ হিটাৰ প্ৰয়োজন হ'ব, বা কিছুমানে হিটাৰৰ জেগাত বাল্ব ব্যৱহাৰ কৰিব পাৰে। বাল্ব 100 ৱাটৰ বাল্ব ব্যৱহাৰ কৰিব পাৰে। হিটাৰৰ জেগাত 100 ৱাটৰ বাল্ব ব্যৱহাৰ কৰিলেও হিটাৰৰ কাম কৰে। এতিয়া সম্পূৰ্ণ হৈছে, এইটো এটা ইনকিউবেটৰ ৱায়াৰিং সম্পূৰ্ণ হৈ উঠিছে। যদি কোনোবাই বুজি পোৱা নাই, বুজিব বিচাৰিছে, আপোনালোকে ডিছক্ৰিপশ্যনত মোৰ নাম্বাৰ দিয়া আছে, নাম্বাৰত কল কৰি মোৰ লগত যোগাযোগ কৰিব। মই আপোনালোকক বিতৰণ কৰি বুজাই ক'ম।